থাকরেক অসমলৈ আমন্ত্রণ জনালে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। বন্ধত ফুৰিবলৈ আহক উদ্ধব থাকরে বুলি তেওঁ মন্তব্য প্রদান কৰিছে। এই মুহূর্তত লৈ আছো খবর। রাজ্যৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছে বন্ধত ফুৰিবলৈ আহক অসমলৈ উদ্ধব থাকরে। উদ্ধব থাকরেক অসমলৈ আমন্ত্রণ জনালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বন্ধত ফুৰিবলৈ আহক উদ্ধব থাকরে অসমলৈ। আৰু লগতে কৈছে যিমান দিন শিবসেনার বিধায়ক অসমত থাকে আমাৰ বাবে হেয়াই ভাল বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মহাৰাষ্ট্ৰৰ শিবসেনার বিধায়কে গুৱাহাটীত বাহৰ পতাক লৈ ৰাজ্যৰ মুখ্যমন্ত্রীৰ প্ৰতিক্ৰিয়া দেশৰ সকলো বিধায়কৰ বাবে অসমৰ দুৱাৰ খোলা বুলিও মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। আমার হাতত আহি পৰিছে মুখ্যমন্ত্রীর মন্তব্য, আমি শুনাম আপোনালোকক এই মন্তব্য। কিন্তু তার পূর্বে কিছু কথা আমি কব বিচাৰিছো, যেহেতুকে মহাৰাষ্ট্ৰৰ ৰাজনৈতিক প্ৰেক্ষাপটত এতিয়া যেনেকৈ ঘনে ঘনে দৃশ্যপট সলনি হৈছে, যিখন ৰাজ্যৰ ৰাজনীতিয়ে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বহু প্ৰসংগক লৈ সমগ্র দেশজুৰি চৰ্চিত হৈ পৰে, উদ্ধৱ ঠাকৰেৰ কথা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। বিগত সময়ছোৱাত মহাৰাষ্ট্ৰৰ এগৰাকী মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰসংগকৰ্মে আলোচনাৰ বা সমালোচনাৰ মাজলৈ আহে, আৰু তাৰ পাছত এইবাৰ সমগ্র ভাৰত কি সমগ্র বিশ্ববাসীয়ে এতিয়া এই মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ যি দৃশ্যপট হাল সলনি ঘনে ঘনে হবলৈ ধৰিছে, যি এক ধুমুহা চলিছে, সেয়া লৈ এতিয়া সমগ্র বিশ্ববাসীয়ে গম পাইছে। লগতে আমাৰ ৰাজ্যৰ নাম হাঙুৰ খাইছে মহাৰাষ্ট্ৰৰ সেই ৰাজনীতিৰ প্ৰেক্ষাপটত বা তাৰ মাজত, কাৰণ আমাৰ ৰাজ্যৰ এখন বিলাসী হোটেলত এতিয়া মহাৰাষ্ট্ৰৰ কেইবাগৰাকীও বিসম্বাদী মন্ত্ৰী বিধায়কে বাহৰ পাতিছে। সুৰাটৰ পৰা আহি তেওঁলোকে আহি এনেধৰণে অসমত উপস্থিত হোৱাক লৈ এয়া একাংশই কৈছে এয়া হৰ্চ ট্ৰেডিং। এফালে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি, দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি। যিখন হোটেল ৰেডিশন ব্লু আৰু তাৰ সন্মুখতে এই কালিৰ দিনটোৰ তৃণমূল কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে, এনেধৰণে শিৱসেনাৰ বিধায়কে মন্ত্ৰী বিধায়কে এনেধৰণে গুৱাহাটীত বাহৰ পতাক লৈ, লগতে আজিৰ দিনটোত ৰাজ্যৰ বিৰোধী দল, ৰাজনৈতিক দল কংগ্ৰেছৰ ফালৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল। কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছিল অসমত ডাৰ্টি পলিটিক্স কৰিবলৈ দিয়া নহ'ব, আৰু লগতে একনাথ সিন্ধুৱে সকিয়নি দিছিল যে শীঘ্ৰেই তেওঁলোক ইয়াৰ পৰা গুচি যাওক, ইয়াৰ পৰা গুচি যাওক, অন্যথা ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন তেওঁলোক হ'ব লাগিব বুলি কৈছিল। আৰু তাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে যে এই হোটেল ৰেডিশন ব্লুৰ সন্মুখত কংগ্ৰেছৰ যি প্ৰতিবাদ হৈছিল, সেই প্ৰতিবাদত আটক হৈছিল কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব। আৰু তাৰ পাছত এতিয়া যি এনেধৰণে মহাৰাষ্ট্ৰৰ যিসকল বিধায়ক, মন্ত্ৰী বিধায়কে এনেধৰণে বাহৰ পাতিছে, সেই প্ৰসংগত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া আগবঢ়াইছে। আৰু তেওঁ কি কৈছে আমি আপোনালোকক শুনাম, কিন্তু তাৰ পূৰ্বে আমি এটা কথা ক'ব বিচাৰিছোঁ। যিহেতু সকলোৱে গম পাইছে যে এতিয়া কি হৈ আছে আমাৰ ৰাজ্যত, এফালে এনেধৰণে মন্ত্ৰী বিধায়কে, বিসম্বাদী মন্ত্ৰী বিধায়কে তাকো অন্য এখন ৰাজ্যৰ এইসকলে বাহৰ পাতিছে আমাৰ ৰাজ্যৰ এখন বিলাসী হোটেলত, তাৰ পাছত ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি, বিৰোধী ৰাজনৈতিক দলে প্ৰতিক্ৰিয়া আগবঢ়াইছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। কিন্তু তাৰ পাছতে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে অসমলৈ আহক ফুৰিবলৈ, বন্ধত অসমলৈ আহক উদ্ধৱ ঠাকৰে। আৰু লগতে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে যে শিৱসেনাৰ বিধায়ক যিমান দিন অসমত থাকে তেন্তে আমাৰ বাবে সেয়াই ভাল বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ মন্তব্য। আপকা মুহ সে সুনা কি অর পৌঁছ রা হ্যাঁ তো অর ভি পুরা দেশ মা দেশ কা জিতনা বিধায়কগণ হ্যাঁ সবকো মে আমন্ত্রিত করতা হুঁ আসাম মে আইয়ে
वो कह रहे हैं कि आप अगर खुद मुख्यमंत्री आपको कोलिशन का धर्म आपको फेडरल करके समझना चाहिए, इस तरह से नहीं करना चाहिए। अरे भाई, मैं होटल में लोग आने से बंद कर दूंगा तो कैसा फेडरल स्ट्रक्चर है? कल आप होटल बुक करेगा और मैं मना करूंगा कि देश में फेडरल स्ट्रक्चर चल रहा है और आसाम का होटल में आप मत आइए, तो ये थोड़े फेडरल स्ट्रक्चर इसको बोलता है। कितना दिन में सरकार बनती है? मेरा पता नहीं है, लेकिन आसाम में जितना दिन रहेगा मेरे लिए खुशी का बात है कि रहिए। मैं तो सबको बुलाता हूँ, सब आइए आसाम। आप उद्धव ठाकरे जी से क्या कहना चाहेंगे? आप भी वेकेशन में आइए आसाम। आपका मुंह से सुना कि और पहुंच रहा है, तो और भी पूरा देश का जितना विधायक गण है सबको मैं आमंत्रित करता हूं, आसाम में आइए। वो कह रहे हैं कि आप अगर खुद मुख्यमंत्री, आपको कोलिशन का धर्म आपको फेडरल करके समझना चाहिए, इस तरह से नहीं करना चाहिए। अरे भाई, मैं होटल में लोग आने से बंद कर दूंगा तो कैसा फेडरल स्ट्रक्चर है? कल आप होटल बुक करेगा और मैं मना करूंगा कि देश में फेडरल स्ट्रक्चर चल रहा है और आसाम का होटल में आप मत आइए, तो ये थोड़े फेडरल स्ट्रक्चर इसको बोलता है। कितना दिन में सरकार बनती है? मेरा पता नहीं है, लेकिन आसाम में जितना दिन रहेगा मेरे लिए खुशी का बात है कि रहिए। मैं तो सबको बुलाता हूँ, सब आइए आसाम में। आप उद्धव ठाकरे जी से क्या कहना चाहेंगे? आप भी वेकेशन में आइए आसाम। आपका मुंह से सुना कि और पहुंच रहा है, तो और भी पूरा देश का जितना विधायक गण है सबको मैं आमंत्रित करता हूं, आसाम में आइए। वो कह रहे हैं कि आप अगर खुद मुख्यमंत्री, आपको कोलिशन का धर्म आपको फेडरल करके समझना चाहिए, इस तरह से नहीं करना चाहिए। अरे भाई, मैं होटल में लोग आने से बंद कर दूंगा तो कैसा फेडरल स्ट्रक्चर है? कल आप होटल बुक करेगा मैं मना करूंगा कि देश में फेडरल स्ट्रक्चर चल रहा है और आसाम का होटल में आप मत आइए, तो ये थोड़े फेडरल स्ट्रक्चर इसको बोलता है। कितना दिन में सरकार बनती है? मेरा पता नहीं है, लेकिन आसाम में जितना दिन रहेगा मेरे लिए खुशी का बात है कि रहिए। मैं तो सबको बुलाता हूँ, सब आइए आसाम। आप उद्धव ठाकरे जी से क्या कहना चाहेंगे? आप भी वेकेशन में आइए आसाम।